নমস্কাৰ। অংগনবাড়ী কৰ্মী, সহায়িকা আৰু এল পি স্কুলৰ প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰীৰ বাবে অত্যন্ত এটা গুৰুত্বপূৰ্ণ বিষয় আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব, আৰু যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চেনেলটোত আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ছাৰ বাইদেউসকল, আমাৰ আপোনালোকে নিশ্চয় সকলোৱে জানে নে এফ এল এন ট্ৰেইনিং চলি আছে প্ৰতিটো ব্লকতে, আৰু বৰ্তমান ডিষ্ট্ৰিক্ট লেভেলত ই চি চি ট্ৰেইনিং হৈ আছে, অৰ্থাৎ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ ওপৰতে বৰ্তমান প্ৰশিক্ষণ চলি আছে। আৰু এই ই চি চি ট্ৰেইনিঙৰ কিছুমান দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যোনটো দৃশ্য আমাৰ প্ৰতিজন আই চি ডি এছ ৱৰ্কাৰ, হেল্পাৰ, মিনি ৱৰ্কাৰ সকলোৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ, যে এই ই চি চি ট্ৰেইনিঙত আমাৰ কেনেধৰণে আপোনালোকে নিশ্চয় পাইছে যে ই চি চি ট্ৰেইনিংটো কি হয় আপোনালোকে নিশ্চয় জানে, কিন্তু তাৰে কিছুমান নতুন দৃশ্য, নতুন কৌশল আপোনালোকে জানিবলৈ পাৰিব এই ভিডিঅ'টোৰ যোগেদি। আৰু এই ট্ৰেইনিঙত চাওক, আমাৰ শিক্ষকসকলক বল খেলিবলৈ দিলে, অৰ্থাৎ দহজনকৈ এটা গ্ৰুপত দহজনকৈ সদস্য ৰখা হৈছে আৰু দুটা গ্ৰুপ বনাই দিয়া হৈছে। এই দুটা গ্ৰুপৰ মাজত এটা বিশেষ খেল প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। যোনটো গ্ৰুপ জিকিব, অৰ্থাৎ আমিও কণ কণ শিশুসকলৰ মাজত এনেধৰণে দুটা গ্ৰুপ বনাব পাৰোঁ বা তিনিটা গ্ৰুপ বনাব পাৰোঁ, যোনটো দল জিকিব কেনেধৰণে আমি মন্তব্য আগবঢ়াব লাগে সেইটো আমি শিকিম, যে আৰু যোনটো গ্ৰুপ হাৰি যাব, যিবিলাক গ্ৰুপ হাৰি যাব আমি তেওঁলোকক কেনেধৰণে মন্তব্য আগবঢ়াব লাগে। তেন্তে বলক আমি ভিডিওটো সম্পূর্ণ চাই লো। ছাৰ বাইদেউসকল, আপোনালোকে এটা কথা মন কৰিছেনে যে এই দুটা দলৰ মাজত যোনটো গ্ৰুপে জিকিছে তেওঁলোকক আমি কেনেধৰণে কৈছে, যে উত্তম গ্ৰুপে জিকিছে, ক্লেপিং কৰিছে ধুনীয়াকৈ, কিন্তু যোনটো গ্ৰুপ হাৰি গৈছে তেওঁলোকক কেতিয়াও আমি হাৰি গৈছে বুলি আমি ক'ব নালাগে। কেনেধৰণে কৈছে, যে গৌতম গ্ৰুপে জিকিব ক্লেপিং কৰিছে, মানে পাৰিব বা জিকিব তেনেকুৱাই ক'ব লাগিব। আমি তেনেধৰণে কণ কণ শিশুসকলক ক্লাছৰুমত বা যেতিয়া আমি কোনো ধৰণৰ এক্টিভিটি দিলে তেওঁলোকে হাৰি যাব, তেতিয়া আমি হাৰিছে বুলি কেতিয়াও ক'ব নালাগে, মানে জিকিব বা পাৰিব তেনেকুৱাহে তেওঁলোকক উৎসাহিত কৰিব লাগে। ছাৰ বাইদেউসকল, এতিয়া মই আপোনালোকলৈ আৰু এটা এক্টিভিটি দেখাব বিচাৰিছোঁ, যোনটো এক্টিভিটিৰ দ্বাৰা কণ কণ শিশুসকলক আমি ফ্ৰুটছৰ নাম, অৰ্থাৎ ফলৰ নাম শিকাব পাৰিম, বা আমি ভেজিটেবলছৰ নাম, অৰ্থাৎ শাক পাচলিৰ নামবোৰ আমি শিকাব পাৰোঁ, আৰু আন আন আপোনালোকে জীৱ জন্তু বা ঘৰচীয়া বনৰীয়া আপোনালোকে এনেধৰণৰ নামবোৰ দিব পাৰে। যে চাওক, ইয়াতে আমাৰ যিসকল শিক্ষক আছে শিক্ষকসকলক এটা এটা ফ্ৰুটছৰ নাম দিয়া হৈছে, অৰ্থাৎ এটা এটা ফলৰ নাম দিয়া হৈছে। বাইদেউ এজনীয়ে এইটো ফল যেতিয়া দুটা নাম ল'ব, এজনে আনজনৰ ঠাইত গৈ আছে, তো আপোনালোকে চাই লওক এই এক্টিভিটিটো। চেরি বানানা